Hiren Gohain কোন হয় actually? Hiren Gohain কলে তো নামানিম নহয়। Hiren Gohain মতে অসম নচলে। এই মন্তব্য কৰিলে মন্ত্ৰী পীযুষ হাজৰিকাই। যেটো সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ এতিয়া চৰ্চা চলি আছে আৰু এই সমস্যা দেখিবলৈ পোৱা গৈছে আক্ৰমণ প্ৰত্যাক্ৰমণ চলি আছে আৰু এই আক্ৰমণ প্ৰত্যাক্ৰমণ হৈছে আছুক লৈ আসুৱে যেহেতু এই সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাক সন্মতি প্ৰকাশ কৰিলে আৰু তাৰ পিছত এতিয়া হৰব হৈ পৰিল বিৰোধী হৰব হৈ পৰিল ডক্টৰ হিৰেণ গোহাঁই হৰব হৈ পৰিছে সাংসদজিত কুমাৰ ভূঞা ঠিক তেনে ধৰণে বিধায়ক অখিল গগৈ গতিকে তেওঁলোকে যেটো প্ৰশ্নবান কৰিছে আসুক আসুৱেও ঠিক তেনে ধৰণে উত্তৰ দিছে আৰু তাৰ মাজতে আজি আমি আৰু এটা কথা কৈছিলো যে সাংসদ অজিত কুমাৰ ভূঞাক উত্তৰ দিছিল মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই তেওঁ কৈছিল যে সাংসদ অজিত ভূঞাক সাংসদ কোনে বনালে এআইডিএফৰ ভোটেৰে তেওঁ সাংসদ হৈছিল ঠিক তেনে ধৰণে আজি হিৰেণ গোহাঁইৰ মন্তব্য লৈ এনে ধৰণে উত্তৰ দিলে মন্ত্ৰী পীযুষ হাজৰিকা আৰু এনেকৈ এতিয়া সমষ্টি পুনৰ নিৰ্ধাৰণ চৰ্চাৰ বিষয় হৈ পৰিছে আৰু